মোৰ জানৰে আজৈ মৰমী দীঘল নুদনি কনা দীঘল নুদনি কনা একেখনি চালনীত বাছো আজৈ তোমাকে লগ পালে ঐ মৰমী দেখি মৰে পথাৰত ঐ দেখি মৰে পথাৰত লগতে নুঠা পানী খাই নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে কৈ দিয়াচোন লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যদি ভাল লাগে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব হা 55 মান হৈ গ'ল ন গাড়ীখন না প্ৰব্লেম একো নাই দিয়া একো নহয় একো প্ৰব্লেম নাই পমচাও হোৱা নাই পমচাৰ হোৱা নাই বোলে গাড়ীখন সেইখন গাড়ী এইটো আহিছে ধান দাইছে খুলালে ৰাণা খুলালে তোক হেৰি অঁ যিটো কমিছে তোক এই দাইদেৱে কি বুলি কয় গাড়ীখন দখাই আনো বলক বুলি ক'লে আকৌ এই গাড়ীখন দখাবলৈ লৈ আহিলোঁ 55 মান হ'ল পৰিছে গাড়ীখন এই আপোনাকে ক'লে আপুনি গাড়ী নহয় জানো এই দাইদেৱে ক'লে গাড়ীখন চাই আহিবা বোলা বুলি ক'লে তাৰপৰা লৈ আহিলোঁ দেখিছোঁ আপোনাকে গাড়ী বুলি ক'লে ধান দাইছে কেনেকুৱা দেখিছা এই বহুত ধুনীয়া দেখিছোঁ কেলে বুঢ়ী হ'লো আকৌ ধুনীয়া হয় এইটো কেইদিনা গাড়ীখন নিচিনা লাগিছে নামে চিল্পা হা নামে চিল্পা কি শিল্পা শক্তি নেকি নামে চিল্পা এইটো হয় আকৌ বুঢ়ী দেখাত ভাল হৈ থাকে নহয় হয় হয় কেনেকুৱা মা ভাল ভালে ভালে ধান দাইছা নাই দাইছা কাহানি মিলা কথা মই আজি এটা ধান নাই এইজন চাওক আমাৰ দাইদেউৰ পৰা ধান কটাত ব্যস্ত এতিয়া মাইকী মানুহ পতা নাপায় চাওক ইমান স্পীড আছে ধান বাও চব কামো কৰিবলৈ আঘোণৰ পথাৰৰ গান এটা গাই দিয়ক আকৌ ধান দাইছে আপুনি মুঠি মুঠি কৰি জানৈ ঢালিনো ধান কাটিলো আজৈ। ঢালিনো ধান কাটিলো হাতত নুঘূৰণীয়া কাচি দিখুমৰ পথাৰতে জানৈ তুমিনো মোক মাতিবায়ে জানৈ তুমিও মোক মাতিবায়ে জানৈ লাহে নোলাহে কয় মই কথা এবাৰ আপুনি দি দিয়ক আকৌ দুইটা বুঢ়া বুঢ়ী মোৰ জানৰে হাই দীঘল নুদনি কনা আজৈ দীঘল নুদনি কনা একেখনি চালনীত বাছো আজৈ মৰম লগা লগা ঐ ভনী দেখি মৰে পথাৰত দেখি মৰে পথাৰত আজৈ সোণালী ধান কাটিবলৈ যাওঁ আজৈ এইজনে আমাৰ দাইদেউৰ নিউ গাড়ী হা এইজনে আমাৰ নহয় হা পুৰণি পুৰণি গাড়ী নেকি বহুত বছৰ বহুত বছৰ 54 55 এনেকৈ জমনি কৰি থাকিব লাগে আগলৈকে হয় নাই মানুহৰ জীৱনটো দুদিনীয়া ৰাতিলৈ কিজানি মৰিয়ে থাকোঁ ৰাতিলৈ কেইজন মৰিয়ে থাকে সেইটোতো এনেকৈ মানে জীৱনত যিখিনি জীয়াই থাকিবলৈ হ'লে এনেকৈ হাঁহি ধেমালি কটাব লাগিব জীৱনটো এই হ'ব আমি দুটি বুঢ়া বুঢ়ী খাবলৈ যে ভাই দি যাতে চিন্তাই নাই কৰা এইখিনি ইমান ধুনীয়া ধান মৰম যেতিয়া হাই মোৰে হ'ব তেতিয়া গৈ মোৰে হ'ব তেতিয়া ঐ মইনো শিকাই বুজাই আজৈ মামা দেউতাৰা কিবা ক'ব লাগিব কিবা ক'ব লাগিলে মইনো গাতে পাতিলো আজৈ এনেকুৱা বিহু এই মজা আগৰ বিহু এনেকৈ ফূৰ্তি কৰিব লাগে ন এই আচোন কেইদিন আচোন কেইদিন থাকিমনো কেইদিন
এনেকৈ ধেমালি কৰিয়ে জীৱনটো কটাব লাগিব সুখে দুখে এইটো দুদিনীয়া জীৱন মাছ তুলি লওঁ ল'ৰা দিলোঁ বোৱাৰী বুকত দি তুলিলোঁ জঙাই বুকত দি দিলোঁ তাৰপিছত এতিয়া আমি যদি বুঢ়া এতিয়া মুৰ্গীখিনি নাখায় নেকি কৰিবি ভাত হয় আৰু এখন গাড়ী মই এইবোৰ নোৱাৰো কাৰণে পুৰণা গাড়ীটো এখন পুৰণা গাড়ীটো এইবোৰ নোৱাৰে কেতিয়াও আগৰ মডেল এতিয়াতো গাড়ী এখন 3 বছৰ নাযায় হস্পিটেল নিযাওক এতিয়া গাড়ীবোৰ ডেমেজ মানে বডিবোৰ ঢিলা কামেই নাই কাম নাই আগতে আমি ঢেঁকী ভাত খোৱা খিটিক কৰি চেণ্ডেল পিন্ধিব লাগিব চেণ্ডেল পিন্ধি পিনে আপুনি যাওক আমুকটো আনক তামুকটো আনক এনেকুৱা সোণালী ধানত কাটি মাৰিলে কি হয় গম পাইছ হাত কাটিব কালা হাত কাটিব সোণালী ধানত কিন্তু আমাৰ আনি দে হ'ব দিয়ক তেনেহ'লে আপোনালোকে ধান দাই থাকক ঠিক আছে মই যাওঁ আৰু দাই আছে দাই থাকক হা মই গৈছোঁ ঐ একো নাই এনেকৈ মানে ফুটি ফটা কৰিব লাগে মানুহে আহিছোঁ হা হা আকৌ জুবিন দাৰ পৰা ধান আনি আছে গান এটি গাই দিয়া আকৌ এটা মোৰ জানৰে মৰমী দীঘল নুদনি কনা দীঘল নুদনি কনা একেখনি চালনীত বাছো তোমাকে লগ পালে ঐ মৰমী দিকি মৰে পথাৰত দিকি মৰে পথাৰত লগতে নুঠা পানী খাই বহুত ধুনীয়া গান গাই দেই আমাৰ ডাইৰজন বলক বলক ৰাতিকে আপোনাক মই আপোং পানী খুৱাই দিম হা এতিয়া ধান দিয়ক আপুনি আৰু গান ধুই আছে অঁ ভাত খাই থাকালে চলি ইয়াত আছে আপোনাৰ এনিবডি ডাংবডি আছে আলু আছে আৰু ইয়াত কি আছে জানো এইফালে এইখিনি শুকতি বুলি কয় নাভাবিব দেই এইখিনি গু বুলি কিন্তু শুকতি হয় তাৰপৰা এইফালে চালাড এইফালে নিমখ এইফালে চলিকীয়া এইফালে মাটিমাহ দাইল জোল আছে এইফালে খাবলৈ আৰম্ভ কৰিছে আৰু এইজনী আমাৰ বাই লৈ লওক ভালকৈ খাওক এইবাৰ মই ভোজনটো কৰি লওঁ আপোনালোকে চাই থাকক দেই মজা পথাৰত খোৱা সোৱাদেই বেলেগ হয়নে ভাজি